मैं भाई जो मुख्यमंत्री महोदय पि डब्ल्यू डि विभाग जरिए फ्लाईओवर बनवाको पि डब्ल्यू डि विभाग तो कबा बेलेग दियक और निजे जल सम्पद विभाग दायित्व दिए यार पूर्वे जी जन जल सम्पद विभाग मंत्री आज गृहबंध डांगरिया तो निजर समस्ट अवस्था ना जखलाबंदर सम अवस्था ना हाथीमूरिया बान मथारी तो कने बन से सकते जान तथापि एक मानुजन और कन्टेक्ट पाये थके समय तो आम देखा पाई जीधरण प्राथमिकता दी लगे गुरुत्व दु लगे ना सकोरे निर्वाचन प्रचार विभिन्न धरण तुलना मंत्य विचित समय दिए गुरुत्व दिए आम जैसे जानवे जो गोटे विभागबूरे मुख्यमंत्री चाय मुख्यमंत्री पि डब्ल्यू विभाग तो एरी दिए पि डब्ल्यू डि विभाग बहुत मानु आज कन्ट्रेक्टर काम खाली केन्द्र दीब लगे पि डब्ल्यू डि विभाग मंत्री एक बेसि तर भूमिका ना जल सम्पद विभाग दायित्व लग मैं भाँ अलग किस बस सरकार हम पे किसान काम देखो पार जल सम्पद विभाग कथा जैसे कैसे कल कैसे जो ए टी एम कार्डर दौरे हो गई आज मुख्यमंत्री डिब्रुगढ़ मंत्य दी अपना ऊपर যে যোনে গালি পাৰি আছে জল সম্পদ বিভাগে তেওঁ আচলতে জল সম্পদ বিভাগক গালি পোৱা নাই দেউতাকক গালি পাৰি আছে কাৰণ এই যিবিলাক মথাউৰি ভাগিছে এইবিলাক কাৰ দিনত বনিছিলে সেইবিলাক অসমৰ ৰাইজে জানে দেউতাককহে তেওঁ গালি পাৰি আছে এই কিছু সময় আগত কৈছে মুখ্যমন্ত্ৰী মই সেইকাৰণে কৈছোঁ তেওঁ কামটো দেখাই দিয়ক তেওঁ তেতিয়া নিজে জল সম্পদ বিভাগৰ দায়িত্ব লৈ যিসকলে পাৰা নাই তেওঁলোকক আঁতৰাই তেওঁলোকক অলপ পি ডব্লিউ ডি থাকি অলপ কামখিনি কৰিবলৈ দিয়ক তেওঁ নিজে জল সম্পদ বিভাগৰ দায়িত্ব লওক এইটো মোৰ ফালৰ পৰা অনুৰোধ এই সময়ত ছাৰ বোকা চুটুৱা হ'ব লাগে জানো সেই দেউতাকৰ কথা বা আগত কৰা মইতো কৈছোঁ মইতো এটা পজিটিভ এটা পৰামৰ্শই দিছোঁ যে মুখ্যমন্ত্ৰী ল'লে হ'ব পাৰে আমি কিবা চাব পাৰোঁ তেওঁলোকৰ নিজৰ ৰাজনীতি কৰি থাকক তেওঁলোকৰ ৰাজনীতি কৰাৰ কাৰণে যোৰহাটৰ ৰাইজে তেওঁক যোৱা নিৰ্বাচনত যি শিক্ষা দিব লাগিছিল দিলে তথাপিও তেওঁ শিক্ষাটো ল'বলৈ বিচৰা নাইতো তেওঁ মই কি ক'ব পাৰোঁ আৰু মানে ৰাইজে শিক্ষা দি আছে কোনোবাই শিক্ষা ল'বলৈ বিচৰা নাই তেতিয়া আমিতো ক'ব নোৱাৰোঁ আমি ভাল পৰামৰ্শ দিয়ে থাকিম আমি ভাল শিক্ষা দিয়ে থাকিম যি আগৰ জল সম্পদ মন্ত্ৰী যিজনে কৈছিলে যে মই ৰাজনীতি ত্যাগ কৰিম মইতো এতিয়া কৈছোঁ ত্যাগ ক'ব নালাগে মন্ত্ৰী হৈ থাকা লাগিলে বেলেগ বিভাগৰ দায়িত্ব লৈ লওক এইটো মন্ত্ৰী বিভাগৰ পৰা দায়িত্বটো এৰি দিয়ক আৰু আমাৰ মুখ্যমন্ত্ৰী এটা সেই দায়িত্বটো লওক যাৰ ফলত পিছত যে আমি ক'ব পাৰোঁ কি নহয় এ টি এম দৰে নহয় মুখ্যমন্ত্ৰীয়ে যি ইয়াত ভালদৰে কাম কৰি আছে আগতে আপোনালোকৰ দিনত এটা শিতান আছিলে এম এন আৰ বুলি আজি তিনি বছৰ হ'ল বন্ধ কৰি দিলে এতিয়া গোটেই কণ্ট্ৰেক্টবিলাক এককেন্দ্ৰিক হৈছে এজন মানুহেই সমগ্ৰ মাজুলীত ঠিকা পায় 30 কোটি 22 কোটি কালি 50 কোটি এজনেই পায় আৰু কোনো নাপায় এম এন আৰত কিন্তু সৰু সৰু ল'ৰাবোৰো পাইছিলে ইয়াত কিবা এটা চাফা কৰিবলৈ এই এককেন্দ্ৰিক যিটো ঠিকাদাৰী প্ৰথা দিছপুৰৰ পৰা চলিছে এজন মাত্ৰ এজন মানুহ আমি নাম ক'ব মানে জল সম্পদ বিভাগৰ নহয় এইটো বৰ্তমান বিজেপি চৰকাৰৰ মডেল তেওঁলোকে ডাঙৰ ডাঙৰ ঠিকাদাৰৰ পক্ষত কাম কৰে আপুনি যিখনো আপোনালোকে বিভাগটো চাওক পি ডব্লিউ ডি বিভাগটো চালে আটাইতকৈ ডাঙৰ ডাঙৰ কণ্ট্ৰেক্টৰবোৰে তেওঁলোকে কাম কৰে যদি আপোনালোকে ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্টটো চায় তাতো আপোনালোকে দেখা পাব যে তাত আটাইতকৈ ডাঙৰ পাৱাৰ ডিপাৰ্টমেণ্ট আটাইতকৈ ডাঙৰ ডাঙৰ কণ্ট্ৰেক্টৰসকলৰ নিৰ্ভৰ একে কথা আমি দিল্লীতো আমি দেখা পাইছোঁ আটাইতকৈ ডাঙৰ ডাঙৰ পুঁজিপতিসকলে তেওঁলোকৰ সুবিধা মধ্যম স্তৰৰ সৰু স্তৰৰ তেওঁলোকৰ কোনো অৱস্থা নাই তেওঁলোকৰ কোনো নুসুধে তো এইটোৱে হ'ল বিজেপি মডেল যিহেতু তেওঁলোকেও জানে যে বিভিন্ন সৰু সৰু ঠিকাদাৰৰ পৰা তেওঁলোকে বেছি সুবিধা নাপায় দুই এটা ডাঙৰ ঠিকাদাৰ আগৰ পৰাই ঠিক কৰি মৰম কৰি কাম ভাল কৰক বেয়া কৰক একো গুৰুত্ব নিদি তেওঁলোকে বাৰম্বাৰ যদি দি থাকে পিছত গৈ নিৰ্বাচনৰ সময়ত সুবিধা পায় পিছত গৈ নিৰ্বাচনৰ সময়ত সুবিধা পায় নিজৰ নিৰ্বাচনেই মানে অলপ দুবছৰ পিছত যে বিধানসভা নিৰ্বাচন আহিব এতিয়াৰ পৰা তেওঁলোকে ডাঙৰ ডাঙৰ ঠিকাদাৰক এই ধৰণৰ কামবোৰ দি নিজৰ পুঁজি অহা বিধানসভা নিৰ্বাচনৰ কাৰণে আমি সদায় বিচাৰোঁ যে আমাৰ যিবোৰ ডিপাৰ্টমেণ্টবোৰ আছে তেওঁলোকে সময়মতে ৰাইজৰ অৱগত কৰাব লাগে যাৰ ফলত ৰাইজে নিজৰ সুবিধাবোৰ আগৰ পৰাই কৰি ৰাখিব পাৰে কিন্তু আমি বিভিন্ন সময়ত গম পাইছোঁ যে আমাৰ যি বিভাগ আছে ৱেডাৰ ডিপাৰ্টমেণ্ট আছে কেন্দ্ৰীয় চৰকাৰ আছে তেওঁলোকে ইচাৰা দি থাকে যে উত্তৰ পূৰ্বাঞ্চলত অৰুণাচল প্ৰদেশত যথেষ্ট বৰষুণ হ'ব পাৰে তাতে আমি গম পাওঁ যে এনেকুৱাটো সময়ত সাৱধান হ'ব লাগে এতিয়া আমি যে মানুহক এডভান্স ৱাৰ্নিং দিব নোৱাৰোঁ যাৰ ফলত মানুহবোৰ কি হয় হঠাতে তেওঁলোকে এক ৰাতিৰ ভিতৰতে যেতিয়া পানী বাঢ়ি যায় তেওঁলোকৰ মানে যথেষ্ট অসুবিধা তেওঁলোকৰ গৰু ছাগলী তেওঁলোকে হেৰুৱাবলৈ হয় তেওঁলোকৰ ঘৰৰ বিভিন্ন বস্তু সামগ্ৰী স্কুটি বাইক বিভিন্ন বস্তুখিনি সামগ্ৰী হেৰুৱাবলৈ হয় য'ত তেওঁলোকৰ যথেষ্ট আৰ্থিক
আপোনালোকৰ ক্ষতি হয়। এই ক্ষেত্ৰত দেখিছোঁ যে যি ধৰণে আজিটো টেকনলজি যুগ, যিটো মোবাইলৰ যুগ, আজি যি ধৰণে আমি টেকনলজি ব্যৱহাৰ কৰিব লাগে, যি ধৰণে মোবাইলৰ ব্যৱহাৰ কৰিব লাগে কৰিব পৰা নাই। আৰু কিছু গুৰুত্বপূৰ্ণ অভিযোগ স্থানীয় ৰাইজে প্ৰকাশ কৰিছে যে কাম কৰাৰ সময়ত য'ত চিঙিছে তাত প্ৰাথমিকতা দিয়া হোৱা নাছিল, তাত অলপ হেমাহি কৰা হ'ল স্থানীয় বিভাগৰ পৰা, স্থানীয় কণ্ট্ৰেক্টৰসকলৰ পৰা। এইখিনি সন্দৰ্ভত আমি পৰৱৰ্তী সময়ত আৰু তদন্ত আমি ল'বলৈ চেষ্টা কৰিম যে ইয়াত কেনেধৰণৰ কি হ'ল, কিয় নহ'ল। আমাৰ ভৱিষ্যত আমাৰ ডিষ্ট্ৰিক্ট ভিজিলেঞ্চ মিটিং হয়। বৰ্তমান সময়ত আমি ৰাইজৰ লগত থিয় দিবলৈ ইয়াত আহিছোঁ, খবৰ ল'বলৈ আহিছোঁ। বিভিন্ন সময়ত আমাৰ দলৰ প্ৰতিনিধিসকল আহিছে, কাৰণ মই নিজে কামবোৰ কেনেদৰে চলি আছে সেইখিনি মই চাবলৈ আহিছোঁ। আশা কৰোঁ যে সোনকালে কামখিনি সম্পূৰ্ণ হওক আৰু তাৰপিছত দীৰ্ঘদিনৰ এটা ইয়াৰ এই স্থানীয় অঞ্চলৰ কাৰণে এটা পৰিকল্পনা লোৱা হৈছে। জলসম্পদ বিভাগৰ ওপৰত ৰাইজৰ মইতো এই সময়ত ক'লোৱে যে আজি বৰ্তমানৰ টেকন'লজিৰ যুগ, আজি তাৰিখত আমাৰ ছেটেলাইটৰ যুগ। আমি চন্দ্ৰায়ন যেনেকৈ আমি স্পেচত আমি পঠাই আছোঁ, এতিয়া আমি জানো যে বৰষুণৰ পেটাৰ্ণবোৰ আমি চাই আছোঁ যে আজি তাৰিখত ক্লাইমেট চেঞ্জৰ সময়ত একে সময়ত হঠাতে যথেষ্ট বৰষুণ হৈ যায়। সেইকাৰণে পানী আগৰ দৰে লাহে লাহে বাঢ়ি নাযায়, পানীটো একে সময়ত যথেষ্ট বাঢ়ি যায়। আৰু যদি আমি নিজৰ ৰাইজক আগৰ পৰা আমি ক'ব পাৰোঁ যে তেওঁলোকে নিজৰ বস্তু বাহিনী বস্তুখিনি সামগ্ৰীবোৰ তেওঁলোকে ক'ৰবাত বেলেগ এটা ঠাইত লৈ যাওক, তেতিয়া ৰাইজবোৰ আগৰ পৰাই অৱগত হৈ থাকে, তেওঁলোকৰ ইমান ক্ষতি নহয়। আৰু আমি আগৰ পৰা আমি গম পাওঁ যে ক'ত আমাৰ ষ্ট্ৰাকচাৰেল য'ত প্ৰব্লেম আছে। আজি আপোনালোকে দেখিছে যে য'ত চিঙিছে তাত কাম হোৱা নাছিলে, য'ত বৰ্তমান য'ত এটা ঠাইতে প্ৰটেকশ্যনৰ কাম কৰা গ'ল। যদি অলপ টেকন'লজিৰ যোগেদি আমি গম পাওঁ যে নহয় ইয়াৰ অৱস্থা দুৰ্বল, আমি চেন্সৰ জৰিয়তে আমি যদি গম পাওঁ যে নহয় ইয়াতো বেগ পৰা পেলাব লাগে, তেতিয়া এইখিনি কাম আমি সেইদিনাই আমি কৰিব পাৰিলোহেঁতেন। আমাৰ কিছু আমাৰ বিভাগৰ গাফিলতিৰ কাৰণে আজি এনেকুৱা এটা পৰিস্থিতি আমি দেখা পাইছোঁ।